Porque me dijiste que e ti puso perché hanno detto la loro come andando alla banca della loro biblioteca, tanto per caso che ti devo dire. E come il mango spro, volando la vostra rete, te che tu, ho volato la loro, con la loro cartella di cook, si riprova con la sua rete. এখানে সকলোৱে প্ৰদান কৰিব আৰু সমৰ্থন জনাব কলেজৰ শিক্ষকসকলৰ সভাপতি শ্ৰীযুত কিবহিন বৰমহাৰে। তেখেতলৈ নেকি কিতাপৰ টকোৰা আগবঢ়াই সমৰ্থন জ্ঞাপন কৰিব কলেজৰ মুখ্য গ্ৰন্থাগাৰী দেৱকিশোৰীয়ে। ইতিপূৰ্বে হৈ যোৱা আন্তৰ্জাতিক আলোচনা চক্ৰৰ এটি প্ৰকাশনৰ তথ্য আগবঢ়াব এহেজাৰ 140 পৃষ্ঠাৰ এখন গ্ৰন্থ আগবঢ়াব এজন অন্যতম বনবাসীৰ দেখিলে ধান দত্তকৈ তুলি দিন ওলাই গৈছিলা।
জ্যোতিৰ মই সেই পথেদি যি পথেদি ওলাই গৈছিল বুদ্ধ শান্তি বিচাৰে, যি পথেদি ওলাই গৈছিল যীশু প্ৰেম বিচাৰে, তুমি ওলাই গৈছিলা হেৰাই যোৱা মানৱীয়তাক বিচাৰি। সেই সংগীতৰ সিপাৰে জনাকৰ ছবি আঁকি ক্ৰান্তি ৰেখাৰে গণতুষ্টাৰ সুৰভি আনি বোৱাব খুজিছিলা মানুহৰ নিথৰ হৃদয়ত সাগৰিকা অনিতাৰ প্ৰেম আৰু মানৱীয়তাৰ ধাৰ। তোমাৰ জগতমন্তিৰ নিৰ্ভীকতাত মুগ্ধ হৈছিল মানৱীয়তাৰ পৃথিৱী, তথাপি তোমাৰ অন্তৰৰ বন্দী বিসংগমে কাণে প্ৰিয়ংখ চন্দা বিচাৰি শিখাৰ মিনতি লৈ লৈ কবে দৃষ্টি সৃষ্টি সকলোতে কেৱল সুৰামাটিৰ ভূমিকা, অৱশেষত তোমাৰ অধিক হৃদয়ে বিচাৰি পালে স্পৰ্শ ৰেখা। কেতিয়াবা নিসংগ ধোঁহৰ যেন লগা তোমাৰ যাত্ৰা পথ আলোকে ঢৌ ভাঙি ঢৌ কীৰ্তিময় চাপেৰে ফুৰিয়াকৈ তুলিছে, আৰু তাৰ আদেশতে ৰৈ ৰৈ ভাঙি হৈছে তোমাৰ যোগান যুগজয়ী কালান্তৰৰ কথকতা। এই চিৰতৰণ পোহৰৰ অভিযাত্ৰী সূৰ্যোদয়তে যাত্ৰা আৰম্ভ কৰি বেলি লাভ দিয়াৰ পৰতো তুমি অগ্ৰগামী, মূৰ ফুলনি ফুলবোৰলৈ চাই তুমি কিজানি আশা কৰিছা মানৱীয়তাৰ ৰঙেৰে এনেকৈ এদিন ধুনীয়া হ'ব ধৰণি। অসমীয়া বিভাগ শিৱসাগৰ।